এফালে লৈ লৈছো মানিমুনি বৰ মানিমুনি হৰু মানিমুনি দুই বিধৰ আছে ইয়াতে দুই বিধৰ মানিমুনি ছিঙি থৈছো আৰু এফালে হৈছে মাছ আৰু আজি ভাবিছো মাছৰ হৈতে মানিমুনি বনাম আপোনালোকে খাই পাইছে নাই জনাবছোন মই খাই ভাল পাওঁ আৰু হে কাৰণে ভাবিছো কিন্তু বইল বনাম মাছ আৰু মানিমুনি বইল বনাম বইল বনাই খাম আৰু এফালে লৈ লৈছোঁ চাটনি বনাবলৈ মান ধনিয়া এইফালে নৰসিংহ পাত আৰু এইফালে হৈছে মচন্দৰী পাত আৰু এইটো সৰু মানিমুনি দুটামান জলকীয়া আৰু দুটুকুৰামান আদা আৰু এইফালে কেইটামান বুট এনেকৈ লৈ লৈছোঁ আৰু এইফালে আছে ভাজি ভাজি বনাম এয়া আলু দাংবডি আৰু গাজৰ এনেকৈ কাটি থোৱা আছে এইখিনি ধুনীয়াকৈ বনাম এতিয়া আজিৰ ৰাতিৰ সাজত এইখিনিকে বনাম বুলি ভাবিছোঁ সাধাৰণতে কয় সকলোৱে কয় যে ৰাতি হেনো সেউজীয়া শাক পাচলি খাব নালাগে তথা পাত চব্জি খাব নালাগে বুলি কয় কিন্তু তথাপিতো মোৰ খাব মন গৈছে সেইকাৰণে বনাম বুলি ভাবিছোঁ আৰু এনেদৰে মাছৰ জোল চব্জি বইল খাই কোনে কোনে ভাল পায় জনাবচোন এয়া মই আজি সম্পূৰ্ণ বইল বনাম ইয়াতে কোনো তেল চেল তেল ব্যৱহাৰ নকৰোঁ আৰু মছলা ব্যৱহাৰ নকৰোঁ অনলি জলকীয়া আদা নহৰু ব্যৱহাৰ কৰিম আৰু আপোনালোকেও যদি কোনোবা এনেদৰে বইল এনেদৰে যদি বনাই খাব বিচাৰে তেতিয়াহ'লে নজনাসকলে আপোনালোকে চাই ল'ব পাৰে মই কেনেদৰে বনাওঁ আৰু ধুনীয়াকৈ মানিমুনি আৰু মাছৰ জুতি ল'ব পাৰে আপোনালোকেও বলক তেতিয়াহ'লে আৰম্ভ কৰোঁ চাই থাকক মইনো কেনেকৈ বনাওঁ আজি মাছৰ সৈতে মানিমুনিৰ জোল খাই চাব আপোনালোকেও বনাই কেৰাহী পাতি ল'লোঁ আৰু পানী দি দিছোঁ ইয়াতে এতিয়া নিমখ হালধি আৰু জলকীয়া দিম আৰু এইখিনি অকণমান সময় উতলাই ল'ম উতলোৱাৰ পিছত মাছখিনি ধুনীয়াকৈ ধুই ইয়াতে দি দিম আৰু এইফালে চাওক অকণমান উতল আহিবলৈ লৈছে এতিয়া মই ইয়াতে মাছকেইপিচ দি দিম এতিয়া এইখিনি মাছখিনি মাছকেইপিচ এতিয়া দি দিলোঁ আৰু এইখিনি ধুনীয়াকৈ উতল আহিবলৈ দিম যাতে উতলি উতলি মাছৰ ৰসবোৰ ওলাই যায় আৰু পানীৰ সৈতে দহ পোন্ধৰ মিনিটমান এনেদৰে উতলাম তাৰপিছত মানিমুনিখিনি ইয়াতে দি দিম আৰু এইখিনি মানিমুনি চাওক এতিয়া কুটি লৈ মিক্সাৰ গ্ৰাইণ্ডাৰত দি দিম ধুনীয়াকৈ গুড়ি কৰি ল'ম আৰু তাৰপিছত উতলি থকা মাছ আৰু পানীখিনিত এয়া দি দিম আৰু এইফালে চাওক মাছ আৰু পানীখিনি ধুনীয়াকৈ উতল আহি গৈছে আৰু আৰু এতিয়া এইখিনি চাওক মানিমুনিখিনি মই এনেকৈ মিক্সাৰ গ্ৰাইণ্ডাৰত পিচি ল'লোঁ আৰু এতিয়া এইখিনি উতলি থকা মাছ আৰু পানীখিনিত এইখিনি দি দিম আৰু তাৰপিছত ধুনীয়াকৈ উতলাব লাগিব এয়া চাওক মানিমুনিখিনি দি দিলোঁ আৰু এইখিনি ধুনীয়াকৈ 10-15 মিনিট খুব নিজ ইচ্ছাৰে উতলিবলৈ দিম যাতে সম্পূৰ্ণ মাছ আৰু মানিমুনিখিনি ইয়াতে মানে মাছৰ ৰসখিনি যাতে ওলাই যায় সেই অনুপাতত ধুনীয়াকৈ উতলিবলৈ দিম